এইয়া চাওকচোন মোৰ চব্জি খেতি আপোনালোকে সিদিনাখন দেখিছিলে মই গুটি অনা দেখিছেনে সেয়া মূলা ডাঙৰ হৈ গ'ল চাওক প্ৰথমতে এয়া নাকফলখিনি ধুবলৈ লৈছোঁ তাৰপিছত দিছোঁ আপেল তাৰপৰা এইটো ব্ৰেডটো বাৰু হেৰি কৰিব নালাগে কলটো ধুই দিম জানো হা চঙীতা কল আৰু এই ভিতৰত থকা মৌচুমীকেইটা অঁ সেইকেইটা ধোৱাই ন আমাৰ মৌচুমীকেইটা আৰু ডালিমকেইটা হেৰি কৰি দিয়া সেইকেইটাও মই ধুইয়ে থোৱা দিয়া আৰু ভিতৰৰখিনি ধুই থোৱেই আছে কালি ৰাতি যিহেতু মানুহটোৱে আনিছে আৰু এইকেইটা মই আনিছোঁ আৰু ইয়াতো আৰু পেকেট পেকেট সেয়া ধুব নালাগেই গতিকে স্বাগতম জনাইছোঁ সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লে আৰু মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ ক'ৰ পৰা জানেনে বাহিৰৰ পৰা এইজোপা চাওকচোন গধূলি গোপাল কি ধুনীয়াকৈ ফুলি আছে আৰু মই এতিয়া ৰেডি হৈছোঁ সেই মৰাঘৰীয়ালৈ যাবলৈ এতিয়া যাওঁ বস্তু চস্তুখিনি ঠিক কৰি ল'লোঁ এতিয়া তাত গৈ থাকোঁ ঘৰ গৈয়ে আকৌ মামনিৰ লগত বজাৰ কৰিবলৈ আহিলোঁ যিহেতু মৰাঘৰীয়াত তাইও মাত লগোৱা নাই আৰু সেই একেযোৰ কাপোৰ এটাই পিন্ধি পেলাই আহিছোঁ উপায় নাই নহ'লে কিমান আৰু ধুই থাকিম আৰু গৰম বহুত পৰিছে সেইকাৰণে মানে তাই ক'লে বাইদেউ মই বজাৰ কৰোঁগৈ ভাবো ন ময়ো কৰি আনো গ'ল সেইকাৰণে তাইৰ লগতে আহি আছোঁ কলৰ এশ বিছ টকা আৰু এৰা কলৰ এটা দহ টকাকৈ চাওক দোকানখন হ'লে বাইদেউজনী ইয়াত মানে চব পায় এইখন হ'ল লেচু বাগান দেই এইখন লেচু বাগানৰ দোকান নিজৰাপুৰ এইটো বাইদেউ কুন্দুলি কেনেকৈ মোক একো দি দিবচোন আৰু নাৰিকলৰ কেনেকৈ বাইদেউ নাৰিকল কেনেকৈ বজাৰ চজাৰ কৰি আহি গলো কিন্তু মামনি গাড়ীখন এনেকুৱা বেয়া হৈছে চাৰ্ভিচিং কৰা নাই পাৰ হলে কালিলৈ যাব আৰু আমাৰখনো দিব লাগিব দুইখন একেলগে দি দিব লাগিব চাই বেছি মোক গম পাইছেনে যিহেতু তোমাৰখনো তাৰে আমাৰখনো তাৰে অঁ নাটানেহে নাটানে নেদেখাব মোক নেদেখে সেইকণ মই নামি গৈছোঁ যিহেতু গাড়ীখনে নেথেলে তাৰ চাওক এইখিনি লাহে লাহে খোজকাঢ়ি কাঢ়ি আহি আছোঁ মই তাইৰ ওপৰত ৰখি আছে আৰু ওপৰৰ পৰা উঠি যামগৈ এইকণ কৰি দিয়াৰ পৰা কিমান ভাল হৈছে নহয়নে বাৰু মানুহখিনিয়েতো তাকে বুজি নাপাইছোঁ আচোন মই কোনখিনি কৈছোঁ জানা এইকণ কৰি দিয়া কথা কৈছোঁ অঁ বাদ দে তাৰপৰা সেইখিনি সেইখিনি আমাৰ হেৰিৰ পৰা ছাৰৰ পৰা হেৰি কৰি পেলাই তেনেকৈ কৰি ল'ম আমাৰ মামণিয়ে পাহাৰত গাড়ী চলাইছে কেনেকৈ দেৰি নকৰি পূৰা যায় একদম চুলি ওলাই ওলাই চাওক আহি পাই গ'লোহি ঘৰ ঘৰ পায়েই কি কৰিছোঁ তেহেঁতৰ ফল মূলখিনি মই ধুই নিব লাগিব যিখিনি আনিছোঁ মানে ধুই নিনিলে কি হ'ব তেহেঁতেওতো ধুই খাব লাগিব নহয় জানো আৰু পানী বহুত অসুবিধা সিহঁতৰ পানী নাই কিনা পানীহে পাঁচশ পা এহেজাৰ লিটাৰত পাঁচশ টকা গতিকে মই ফল মূলখিনি যদি ধুই নিওঁ সিহঁতৰ অলপ হ'লেও ৰেহাই হ'ব নহয়নে সেইটো কাৰণে চব মানে এইখিনি মই এতিয়া ধুবলৈ লৈছোঁ চাওকচোন মানে মই যোৱা নাই কিয় তিলনীও যোৱা নাছিলে আৰু যিকোনো মানুহ চানুহ আহি আছে ন আৰু ভালো নালাগে যিহেতু মই ইমান হেৰি কৰিব নোৱাৰোঁ কথা ক'ব নোৱাৰোঁ তেহেঁতৰ বুজি চব পাওঁ ক'ব নোৱাৰোঁ আৰু যিহেতু এতিয়া ফোন কৰিলেও ল'ৰাজন বোলে আছে আৰু ল'ৰাজনৰ কথা আপোনালোকক মই কৈছোঁৱেই আগৰ ভিডিঅ'ত যে মোৰ মানুহজনৰ লগতে কাম কৰে সেইকাৰণে সি থকাতহে যাওঁ মানে আৰু এতিয়া গৈ থাকোঁ আলোচনা আছে কি পাৰোঁ সহায় কৰিব লাগিব তাকে তাৰ লগত মানে ভালকৈ আলোচনা কৰিব লাগিব হাতত পালি টোপোলা লৈ পেলাই ইয়াৰ ওলাই গ'লোঁ আৰু যিহেতু আমাৰ ওচৰতে হয় কোনোবাই একো ক'ব পাৰে নহয় বোলে আপুনিনো এইটো পিন্ধি যায়নে বুলি একদম কাষতে সেইটো কাৰণে এইটোকে পিন্ধি লৈছোঁ গতিকে এতিয়া গৈ থাকোঁ আৰু কি আলোচনা হয় নহয় সেইটো আহিহে ক'মহি আহি পাই গ'লোহি সিহঁতৰ ঘৰৰ পৰা আৰু গাটো ধুই কাপোৰ সলাই আজৰি হৈ এই বহি লৈছোঁ আৰু ল'ৰাজনক যিহেতু লগ পালোঁ আৰু আচলতে মই ফোন কৰিয়ে গৈছিলোঁ বাৰু ফোন তাৰপৰা তাক সুধিলোঁ কি বস্তুৰ মানে হেৰি হৈ আছে তাৰপৰা ক'লে আৰু তাহাঁতৰ ইয়াত সৰুকৈ পেণ্ডেল এটা দিছে ইয়াত যিহেতু মানে নাপাতে পানী দুনি ইয়াত অভাৱ সেইকাৰণে তেহেঁতৰ মন্দিৰ আছে মন্দিৰত পাতিব আৰু মানুহ কিমান হ'ব কি কথা সেইটো সুধিলোঁ সোধাৰ পিছত একদম একেবাৰে লাষ্টত তাহাঁতে ক'লে চাৰে তিনিশ চাৰিশ হ'ব এনেকুৱা আৰু তাৰপৰা মই ক'লোঁ তেনেহ'লে চাউলখিনি আমাৰ পৰা মানে আমাৰ ঘৰৰ ফালৰ পৰা দিম বুলি ক'লোঁ তাৰপিছতে সি কৈছে হ'ব ব' এতিয়া সেইকাৰণে আমাৰ ভাগৰ পৰা মানে চাউলখিনিয়ে দিম এইখিনিয়ে আলোচনা কৰিলোঁ আৰু বেছি আলোচনা কৰিবলৈ মোৰো দুখ লাগিলে এনেই থাকোঁ মই খঙত বাৰু কিন্তু যেতিয়া তেহেঁতৰ বাইক কেইজনীয়ে মোৰ লগত কথা পাতিলে মোৰ মনটো বেয়া লাগি গৈছেগৈ সেইটো কাৰণে মই ক'লোঁ যে তোমালোকৰটো পানী অসুবিধা গতিকে আমাৰ ঘৰতে তোমালোকৰ মানুহকেইটাই গা ধুবলৈ যাবা বুলি কৈছোঁ যিহেতু বাইক কেইজনী আঁতৰৰ পৰা আহিছে ত্ৰিপুৰাণেই ক'ৰ পৰা আহিছোঁ বুলি ক'লে আৰু এগৰাকী ইয়াতে থাকে বোলে বৰবাৰীতা ভাড়া ঘৰত তাৰপিছত পানী টুনিটো আমাৰ তেনেকৈ দিলে মানে কি হয় মানুহবিলাকে লগাই দিয়ে দিব নোৱাৰোঁ তাৰপিছত সেইকাৰণে ক'লোঁ যে আমাৰ ঘৰতে গা ধুবাহি ক'তনো চাগৈ ধুব যিহেতু ইমান বুজি নাপায় তথাপিও মই কৈছোঁ আৰু আমাৰ ঘৰতে ধুবাহি বুলি সেইখিনি আলোচনা এতিয়া মই এইখিনি ধুই কৰি লওঁ আৰু কাপোৰ কানি চেঞ্জ কৰোঁ গা চা ধোওঁ তাৰপিছত আকৌ তালৈ যাব লাগিব সেইকাৰণে ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ সকলোকে ভগৱানে ভালে কুশলে ৰাখক নিৰোগী কৰক তাকেই কামনা কৰি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেন্তে হ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰে যদি ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই